শক্তিমান কৈছে এনে বেলেগ হাই ফ্ৰেণ্ডছ নমস্কাৰ ফুংখুৰীয়া জেঠালৈ স্বাগতম জনাইছো কৈছো আপোনালোকৰ মাজলৈ অন্য এটি ব্লগ লৈ চ' শেষলৈ চাবৰ শেষত চাই জনাব নেপাহৰিব যে আপোনালোকৰ কেনে লাগিল আৰু অকণমান মেকআপ লগাই আহিছোঁ আপোনালোকে গম পাইছে চাগে আজি ক'ত আহিছোঁ আপোনালোকে অলপ অলপ ধৰিব পাৰিছে আৰু মোৰ মানুহজনে একদম পূৰা ব্লেজাৰ শ্লেজাৰ পিন্ধি ওলাই লৈছোঁ আচলতে আপোনালোকৰ সকলোৰে মৰমৰ আমাৰ জনপ্ৰিয় অভিনেত্ৰী আৰু অভিনেতা কৈ দি আছোঁ কৈ দিওঁ এতিয়াই মানে আপোনালোকে থাম্বনেইলখন দেখিলে গম পাইছে আজি মানে আজি মেহেন্দি মেহেন্দি আৰু জনপ্ৰিয় অভিনেত্ৰী এগৰাকী কোন আপোনালোকক মই তুমি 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 কি হিচাপে চিনি পোৱা কৰিয়া নাচ বাইদেৱে ধৰিব কেনোৱাৰে কিনো বেমাৰ সোমালে আকৰ্ষণত ওলোৱা নাই মেহেন্দি মানে কি আপোনালোকে গম পাইছে একদম কৰিয়ে দিওঁ আপোনালোকক চাছপেন্স নাৰাখো আজি হৈছে মেহেন্দি ফাংচন মেহেন্দি ফাংচন গতিকে এই বেছি কথা নকওঁ আৰু বেছি কথা নকওঁ এয়া হৈছে নকওঁ কৰবই খুজিলো কাৰ ঘৰ আপোনালোকক সেয়াও জনাম চ' চাই থাকক লাষ্টলৈ নে কি কয় মেহেন্দি ফাংচন আৰু দেখিছে কিমান ধুনীয়া জেচি অকমান নাৰ্চ বাইদেউ অকমান সিফালে চাই দিয়া নাৰ্চ বাইদেউ নহয় দেই বহুত দিন হৈ গল নাৰ্চ বাইদেউ তথাপি তোমাক সেইটো হিচাপে সকলোৱে চিনি পায় তো তোমাৰ আজি মেহেন্দি লগাইছে কেনেকুৱা লাগিছে মেহেন্দি ফাংচন মানে আচলতে এংগেজমেণ্টৰ আগত মেহেন্দি ফাংচন বুলি তেনেকে নহয় কিন্তু নৰ্মেলি যিহেতু মেহেন্দি লগোৱাই যায় তাতে মই মোৰ ফেভৰেট আৰ্টিষ্ট মাতিছো মেহেন্দি আৰ্টিষ্ট অংকুৰ হেনাৰ্ড গতিকে তাতে মোৰ লগৰ আহিছে ব্ৰাইডমেইডছ গতিকে মই ভাবিলো মানে কৰিয়ে দিওঁ অকণমান মেহফিলটো তেনেকুৱা বনাই দিওঁ আৰু কাইলৈ আছে এংগেজমেণ্ট হয় নাই ক'ত পাতিবা সেইটো আবেলি ঘাটত হৈ আছে চন্দ্ৰপুৰ মোৰ নাম অংকুৰ বৰগোহাঁই মই প্ৰফেচনেলি মেহেন্দি আৰ্টিষ্ট হয় মই মানে অসমৰ বহুত ভাল ভাল মেহেন্দি আৰ্টিষ্ট আছে সবৰে ভাল লাগে যিকেইটা স্পেচিয়েলি মানে ছচিয়েল মিডিয়াত এক্টিভ থাকে কিন্তু তাৰ ভিতৰত মোৰ অংকুৰৰ মানে ক্ৰিয়েটিভিটি বেছি ভাল লাগিছে চ' মই মানে মোৰ বাক কৈছো মোৰ বাৰ চিনাকি হয় যে তুমি প্লিজ অংকুৰকে তুমি মাতা মোৰ অংকুৰে মোৰ মেহেন্দি আঁকিব লাগিব চ' মই খুব চিম্পল ডিজাইন এটা লৈছো আৰু মানে মই জানো যে বহুত ধুনীয়াকে কৰিব মেহেন্দিটো ত' এতিয়া মই জয়শ্ৰীক সুধিম যে অনুভৱটো কেনেকুৱা অনুভৱ কেনেকুৱা জয়শ্ৰী অনুভৱ ভাল অনুভৱটো ভালেই হ'ব তুমি কোৱাচোন এয়া আছে কইনাৰ সখী কইনাৰ সখী প্লাছ আৰু এটা কথা কৈ দিওঁ কৰ্মে একো নাই আমাৰ দৰাৰ সখীৰ হবলগীয়া মানে মিলি গৈছে অ মিলি গলো আমি কেনেকুৱা কেনেকুৱা লাগিছে মানে আজি তাই কাইলৈ কইনা হ'ব হয় নে কাইলৈ যেতিয়া এংগেজমেণ্ট হ'ব তাৰপিছতো কইনাই হৈ যাব আৰু ন বিয়াটো অৱশ্যে হ'ব লাগিব কেনেকুৱা লাগিছে ফাইনেলি আমাৰ নাচ বাইদেউৰ একদম মানে আহি গৈছে আৰু এংগেজমেণ্ট আপোনালোকে দেখিবলৈ পাব ধামাকাদাৰ হ'ব আৰু বাকী আপোনালোকক ফুল মেহেন্দি হোৱাৰ পিছত আৰু দেখুৱাইছে আৰু কোন কোন আছে দৰা দীপাংকৰ সকলোৱে জানে অভিনেতা আৰু দুই অভিনেতা মিলি লৈছে এবাৰ বিয়া মানে তাৰ আগতে আজি মেহেন্দি ফাংচন আহিছে মেহেন্দি ফাংচন লৈ আহিছে কি এইবোৰ গোটেই একদম
পুরা গুলা সুলা লৈ আছে আৰু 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 কিছমান বস্তু আনিছে কোইনা কোইনা কত আছে গম পাইছেন কোইনা এই ফালে আছে আগতে গম পাইছ সব সব সিক্রেট গম পাই আছে এই কোইনা কোইনা বেছি ব্রাইটনেস যতে বই থাকে এই ফালে মানে ঠাই টাটা জিবি কি থাকে আচ্ছা মই ইয়া দুইটা একে লগত বহাই দিব লাগিব একে লগত একে লগত বহাই দিব লাগিব আৰু বাইৰ কাৰণে আৰু বস্তু কেটা দীপাংকৰে আনিছে আৰু কিয় কানে আনিছা এইটো আমার জয়শ্রীর কারণে জয়শ্রীর ফিটিং সাবলে একদম পারফেক্ট হয়েছে না অ্যাকচুয়ালি আমার এটু প্রোগ্রামটা আমার সাডেন প্ল্যান হয় সো তোমালকে তা মানে তোমালকে তা মানে দিনত মানে আজি পুরা হেই করি আছা দিনতে আর কাকাক মাতিছা আজি মানে মোর ফ্রেন্ড আহিছে ফ্রেন্ড লাগ আহিছে না মোর ক্লোজ ফ্রেন্ড এজন আহিছে সো হিয়ার আৰু জীৱনত প্ৰথমবাৰ কৈ গৈছে সি কেতিয়াও মোক তাৰিফ নকৰে আৰু আজিও ইভেন হি মোক আজি জীৱনত প্ৰথমবাৰ হি মোক পিক কৰিব গৈছে মোৰ কাৰণে বহুত ডাঙৰ কথা সেইটো সি উল্টি গৈছে বিৰুবাৰীৰ পৰা মোক লবলে বহুত ডাঙৰ কথা মই মানে শক মই ভাবিছো সি কব নিজে নাহ কেলে বেলেগ মৰম আজি আজি কেইটা বেয়া পায় সেইকাৰণে এনেকে কৈ থাকে মোৰ টপ যে কিয়া মেহেন্দি একা হৈ গল এইবাৰ দুইজনে কিয় পঢ়িছা আঁকিব নেকি মোক সি কৈছে বাকী চবটো আমাৰ মেহেন্দি আৰ্টিষ্টে কৰি দিলে তাৰ নামটো বুলি সি লিখি যাম বেক কেমেৰা কৰি দেখুৱাই দিয়া তেনেহলে ভাল লাগিছে কেনেকে ফচিলে কেনেকে ফচিলে বহুত দীঘলীয়া এদিন এদিন দুইটাকে বহাই কিনে আনিমা দুইটাকে বহাই আনিব এবাৰ কেনেকে ফচিলে কি হল মইহে কৰো আচ্ছা কেনেকে ফাঁচিলে কি হৈছে সকলোবিলাক আপোনালোকে এদিন লৈ দিম কমপ্লিট নাম লিখিব নোৱাৰিম মই অংকুৰৰ ইমান ধুনীয়া এটা কামক মই বেয়া কৰিব নিবিচাৰো চ' মই জাষ্ট ইনিচিয়েল কৰি দিম মৰম জয়শ্ৰী মেহেন্দি অকা মানে ইফালৰ খিনি হৈছে ইফালৰ খিনি হোৱা নাই সেয়া শুকোৱাৰ পিছত হ'ব জয়শ্ৰী বাৰু মেহেন্দি ভাল আৰ্টিষ্ট মাতি পেলাই মেহেন্দিটো ধুনীয়াকে আঁকিলে গম পালো এতিয়া সদায় জয়শ্ৰীৰ কাপোৰবোৰ অলপ বেলেগ বেলেগ দেখো মানে খুব বেছি গুৰুত্ব দিয়ে তেওঁৰ কাপোৰত তুমি এংগেজমেণ্ট দিনাখন কি পিন্ধিবা একচুৱেলি সঁচাকে মানে কাপোৰৰ ক্ষেত্ৰত গুৰুত্ব দিওঁ মানে মোৰ ভাল লাগে ভাল লগা কাপোৰ বিলাক পিন্ধি নিজকে সজাই মই খুব বেছি ভাল পাওঁ আৰু সেই কথাটো দীপাংকৰে জানে চ' সি কলে যে মোৰ এংগেজমেণ্ট কাপোৰযোৰ সি মোক গিফ্ট কৰিব অবভিয়াছলি কৰিবই লাগিব চ' তেতিয়া তাক মই এটাই কৈছো যে
মই বহুত স্পেশাল দেখিব বিচাৰো মানে হেতু সবৰে সপোন হয় মোৰো সপোন হয় প্ৰতিজনী সোৱালীৰে সপোন হয় যে নিজৰ স্পেশাল দিনটো হেতু এনগেজমেণ্ট ডেজ হওক বা মানে বিয়াৰ দিনাই হওক নিজক বহুত স্পেশালকৈ চাব বিচাৰো ময়ো বহুত নিজক ধুনীয়াকৈ চাব বিচাৰো আৰু তাৰ কাৰণে হেতু তাৰ দায়িত্ব সি কৰ পৰা কি কাপোৰ লৈছে এতিয়া সি কব এইখিনি মোৰ ফ্ৰেণ্ডছৰ থ্ৰুত মই ক'ব পালো প্ৰিয়া বৰগোহাঁই তাইৰ ব্ৰেণ্ডটো নাম আছে ভানী চিল্ক কাপোৰযোৰ মই আনিছো ভানী চিল্কৰ পৰা প্ৰিয়া বৰগোহাঁয়ে ডিজাইন কৰিছে সঁচাকে মই বিৰাট হেপী প্ৰডাক্ট ছালিয়া হৈছে সেইটো মই এতিয়া আপোনালোকক নকও একো তাৰ বিষয়ে এইখিনি আপোনালোকে কালি দেখা পাব ইমানখিনি আছিলে জয়শ্রীৰ মেহেন্দী ফাংচন খুব ভাল লাগিলে গৈ আৰু বহুত বেছি মনটো মানে সঁচাই বহুত ভাল লাগিলে কিয়নো বহুত দিনৰ পৰা তাইক লগ পাম পাম ভাবি আছিলো কিন্তু ফাইনেলি তাই মানে এংগেজমেণ্ট আৰু মেহেন্দী ফাংচন দিনাখন মাতিলে তো তাৰ বাবে আহিলো আৰু তাইৰ কাৰণে এটা ইণ্টাৰভিউ লৈ আহিম তাইৰ বাবে কেতিয়ানো সেইটো পিছত জনাম কিন্তু তাইৰ মেহেন্দী ফাংচনখিনি আপোনালোকে আজি চাওক আৰু দ্বিতীয় পাৰ্টটো এংগেজমেণ্ট আছে এংগেজমেণ্টখিনিও চাব আৰু কেনেকুৱা লাগিলে আপোনালোকে জনাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো হিট কৰি দিব যাতে আমি বনোৱা ভিডিঅ'সমূহ অতি সোনকালে পায় চ' বাই বাই সকলোৱে সুস্থ থাকক হাঁহি থাকক ভালে থাকক আৰু চাবলৈ নাপাহৰিব জয়শ্ৰী আৰু দীপাংকৰৰ এংগেজমেণ্ট পাৰ্টটো আৰু কেনেকুৱা হৈছে জনাব।